নমো নারায়ণ জগত কারণ দৈয়কী নন্দন দেব দুষ্ট কদমিলা সন্তক পালি
এই সময়ত হস্তি প্ৰদ্যুৎপন্ন মতী স্মৰণ কৰিলা পাছে জগতৰ পতি বোলে আমি ক্ষুদ্ৰ জীৱ তোমাৰ প্ৰপন্ন মৃত্যুকালে ৰাখা মোক দেৱৰ প্ৰধান গ্ৰাহ মুখে পৰি কান্দে গজেন্দ্ৰ ভকতে ৰাখা ৰাখা প্ৰভু ৰাখা পৰিলো সংকটে ৰাম ৰাম হৃদয়ত চিন্তে গ্ৰাহে ঈশ্বৰৰ ৰূপ হস্তিৰ সংগে পাৰ কৰা মোক অন্ধকূপয়ে ৰাম ভগৱন্তই দিলে দেখা দুয়ো অভিশপ্ত হৰিৰ পৰশে ভৈলা দুয়ো সাপ মুক্ত কৃষ্ণ কৃষ্ণ অ হৰি ৰাম কৃষ্ণ কৃষ্ণ আইসকল নগাঁৱৰ পৰা আহিছে, ভাল লাগিছে আই, ভাল লাগিছে। আপোনালোকৰ চেষ্টাক সন্মান জনাইছোঁ, কিন্তু আই এনেকৈ যে যিটো মান ৰাখিছে সেইটো মাত্ৰা নহয় আই, এইটো মানহে, যাৰ কাৰণে ডেৰ মাত্ৰা হ'ল, এক মাত্ৰা আৰু আধা, আৰু এক মাত্ৰা আধা ৰাখিব দে আই, তেতিয়া তিনি মাত্ৰাটো সম্পূৰ্ণ হ'ব। তাৰমানে ঘোষা ফাঁকি আৰু অলপ দীঘলীয়াকৈ ঘোষি তিনি মাত্ৰাটো ৰাখিবলৈ চেষ্টা কৰিব আই। ভাল হৈছে, বৰ সুন্দৰ হৈছে, কিন্তু আৰু অকণমান চেষ্টা কৰিব আৰু শুদ্ধ হ'ব আই। কৃষ্ণ কৃষ্ণ কৃষ্ণ। ভাল হৈছে আইসকল, আপোনালোকৰ সাজপাৰো বৰ সুন্দৰ,
নামভাগত ভক্তিভাৱটো প্ৰকাশ পাইছে। আপুনি মাতটোত আৰু অকণমান জোৰ দিব আপোনাৰ, আৰু অকণমান বীৰ কীৰ্তন নহয় আৰু অকণমান ওলাব। আৰু এটা শব্দ চাবচোন, প্ৰদ্যুৎপন্নমতি বুলি যে কৈছে, প্ৰদ্যুৎপন্নমতি মানে উপস্থিত বুদ্ধি সম্পন্ন। সেই শব্দটো আগলৈ এভাগ নাম ক'ৰবাত গালে প্ৰদ্যুৎপন্নমতি বুলি গাব। এই নাম ভালেই হৈছে, আৰু অকণমান অনুশীলন কৰক। ভগৱানক প্ৰাৰ্থনা জনাইছোঁ আৰু ভাল হওক। কৃষ্ণ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ মহিলাসকলৰ মাজত আধ্যাত্মিক চৰ্চাৰে উপাসনাৰ মঞ্চত একত্ৰিত হৈছে প্ৰায় হাজাৰৰো অধিক দল। এই প্ৰতিযোগিতাৰ প্ৰথম 200 অংশগ্ৰহণকাৰী দলৰ মাজৰ পৰা নিৰ্বাচিত কৰি উলিওৱা হৈছে 3টা শ্ৰেষ্ঠ দল। প্ৰথম শ্ৰেষ্ঠ দল হিচাপে স্বীকৃতি লাভ কৰিছে গোলাঘাট টেনপুৰৰ বীণাপাণী দিহা নামৰ দলে। শ্ৰেষ্ঠ দলৰ স্বীকৃতিৰে এইটো দলে লাভ কৰিছে জগন্নাথ পুৰী দৰ্শনৰ সুবৰ্ণ সুযোগ। দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে নিৰ্বাচিত কৰা হৈছে নলবাৰীৰ ৰংমিলি নামতি দল। এই দলটোৱে লাভ কৰিছে উত্তৰ ভাৰতৰ মথুৰা তীৰ্থস্থান ভ্ৰমণৰ সুবৰ্ণ সুযোগ। এই প্ৰতিযোগিতাত তৃতীয় শ্ৰেষ্ঠ দল হিচাপে স্বীকৃতি লাভ কৰি কলকাতাৰ মায়াপুৰ দৰ্শনৰ সুবৰ্ণ সুযোগ লাভ কৰিছে শিৱসাগৰৰ মীৰা কোঁৱৰৰ নামতি দলে। প্ৰতিটো দলৰ সমূহ সদস্য ৰং চেনেলৰ তৰফৰ পৰা জনালো আন্তৰিক অভিনন্দন। কৃষ্ণ কিনো ভাগ্য ব্ৰজৰ প্ৰজাৰ, তুমি পূৰ্ণ ব্ৰহ্ম হৰি মিত্ৰ ভৈলা জাৰ। কৃষ্ণ কৃষ্ণ মে
ধেনু সরাই যশোদারা হইতে গোপী গণর সঙ্গে দেব বনমালি ও ধেনু লয়া পাইলা গয়া যমুনার বালি ও গোপাখি গণর সঙ্গে দেব
অপরাধ ক্ষমা করি। কৃষ্ণ কৃষ্ণ কৃষ্ণ। বৰ সুন্দৰ হৈছে আই, আপুনি প্ৰথমতে যে দিহাজন গাইছে অতি একদম ভক্তিভাৱে দিহাজন আৰম্ভ কৰিছে, খুব ভাল লাগিছে। মাজতে নেগেৰা যে চাপৰ এটা দিছে দুটলৈ যাওঁতে, সেইটো চাপৰ আগলৈ দিব নালাগে, দিহা নাম গাওঁতে নিদিব। আৰু এটা চাবচোন, আপোনাৰ এই প্ৰথমতে যে আপুনি জোৰণি দিছে, জোৰণি মানে পদ গাইছে যে, ইয়াক মানে শিশুলীলাৰ নিৰঞ্জন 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 হৰি নমোৰাম নিৰঞ্জন হৰি, এই কীৰ্তনজনৰ পদ ইয়া। আপুনি পদত অকণমান ভুল হৈছে, মানে আচলতে আপুনিও গম নাপায় চাগে, বেলেগে যুগুতাই দিছে। কিনো ভাগ্য কিনো ভাগ্য বৰ্জ্যৰ প্ৰজাৰ, ইয়াতে লিখিছে তুমি পূৰ্ণ ব্ৰহ্ম হৰি মিত্ৰ ভৈলা যাৰ। সেই তলৰ চৰণটো হ'ব লাগে পূৰ্ণ ব্ৰহ্ম শ্ৰীকৃষ্ণ ভৈলা অৱতাৰ। কীৰ্তনত চাবগৈচোন তেনেকৈয়ে লিখা থাকে, হয়। গতিকে তাৰমানে সেই ফাঁকি সম্পূৰ্ণ বেলেগ এটা চৰণ লগাই দিছে, সেইটো হয়। আৰু আপুনি শ্যাম শ্যাম যে কৈছে, শ্যাম নক'ব, শ্যাম বুলি ক'ব। এই নাম ফাঁকি মাখাৰ আকৌ যেতিয়া ক'ৰবাত গাব, শ্যাম উচ্চাৰণ কৰিব আৰু ওপৰৰ সেই চৰণটো কীৰ্তনলৈ চাই পেলাই শুধৰাই ল'ব। বাকী ভাল হৈছে, ভগৱানে আৰু ভাল কৰক, ভগৱানক প্ৰাৰ্থনা জনাইছোঁ আৰু ভাল হওক, আকৌ আহিব পোৱাখনা অনুষ্ঠানলৈ, এনেদৰে নাম পৰিৱেশন কৰিব। কৃষ্ণ আই বাপ, সেৱা ধৰিছোঁ সমষ্টে, আপোনালোক সঁচাকৈ বৰ ভাগ্যৱান। ৰং চেনেলে ইমান সুন্দৰ এটা সুবিধা দিছে আপোনালোকক, ইমান এখন পবিত্ৰ মজিয়া দিছে ঈশ্বৰৰ গুণানুকীৰ্তন কৰিবলৈ। দশু দিশৰ পৰা গোপীসকলে যেনেকৈ কৃষ্ণৰ ওচৰত 1600 গোপিনী দৌৰি গৈছিলে, তেনেকৈ আপোনালোকেও আহি ইয়াত, তাৰ কাৰণে আমি এই চেনেলটোক ধন্যবাদ জনাবই লাগিব। আই বৰ সুন্দৰ এটা পৰিৱেশ, সুন্দৰ এখন মজিয়া আপোনালোকৰ কাৰণে তেওঁলোকে যুগুতাই দিছে। আই বিলম্বিতটো ধুনীয়া হৈছে, 3টা মাত্ৰা দিবলৈ চেষ্টা কৰিছে, ভাল হৈছে দে। আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, ধন্যবাদ। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ মহিলাসকলৰ মাজত আধ্যাত্মিক চৰ্চাৰে উপাসনাৰ মঞ্চত একত্ৰিত হৈছে প্ৰায় হাজাৰৰো অধিক দল। এই প্ৰতিযোগিতাৰ প্ৰথম 200 অংশগ্ৰহণকাৰী দলৰ মাজৰ পৰা নিৰ্বাচিত কৰি উলিওৱা হৈছে 3টা শ্ৰেষ্ঠ দল। প্ৰথম শ্ৰেষ্ঠ দল হিচাপে স্বীকৃতি লাভ কৰিছে গোলাঘাট টেনপুৰৰ বীণাপাণি দিহা নামৰ দলে। শ্ৰেষ্ঠ দলৰ স্বীকৃতিৰে এইটো দলে লাভ কৰিছে জগন্নাথ পুৰী দৰ্শনৰ সুবৰ্ণ সুযোগ। দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে নিৰ্বাচিত কৰা হৈছে নলবাৰীৰ ৰংমিলি নামতি দল। এই দলটোৱে লাভ কৰিছে উত্তৰ ভাৰতৰ মথুৰা তীৰ্থস্থান ভ্ৰমণৰ সুবৰ্ণ সুযোগ। এই প্ৰতিযোগিতাত তৃতীয় শ্ৰেষ্ঠ দল হিচাপে স্বীকৃতি লাভ কৰি কলকাতাৰ মায়াপুৰ দৰ্শনৰ সুবৰ্ণ সুযোগ লাভ কৰিছে শিৱসাগৰৰ মীৰা কোঁৱৰৰ নামতি দলে। প্ৰতিটো দলৰ সমূহ সদস্যক ৰং চেনেলৰ তৰফৰ পৰা জনালো আন্তৰিক অভিনন্দন। কৃষ্ণ কৃষ্ণ হরি ও রাম ও রাম, কৃষ্ণ শঙ্কর গুরু হরি রাম রাম রাম। ডাৰ কালৈ
চিৰা চাৰি মুঠি অ প্ৰিয়া মোৰ দিবা ভাল মতে দৰখনে মোৰ মহালাভ যাইব দ্বাৰকা কপ্ৰতি বান্ধৱ কৃষ্ণ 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 বিপ্ৰদামোদৰ দ্বাৰকা কচলে কৃষ্ণক পাইবাৰ মনে দ্বাৰকাত আছে জগত ঈশ্বৰ ঈশ্বৰৰ ৰহস্য জানে ভাগ্যামী হহি
আইসকল, আপোনালোকৰ পদতে আছে নমো হৰি নাৰায়ণ ৰাম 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 সৰ্বধৰ্ম শিৰোমণি তুৱাগুণ নাম। বজালীৰ আইসকল নামটো বজালী, নামো অকণমান ভালেই হৈছে, সুন্দৰ হৈছে, নাম বাজিছে, মানে অকণমান শুনিব পৰা হৈছে, ভাল হৈছে। আই আৰি আৰু এটা সৰু কথা চাবচোন, ইয়াতে যে দিছে এই বচন বুলি লিখিছে, বচন নহয় আচলতে, এইটো ভাঙনি। তাৰ পাছত চাব আপোনালোকে যে ঈশ্বৰৰ ৰহস্য জানে বুলি যে আছে, ভগৱন্ত য'ত থাকে বৈকুণ্ঠ, সেইটো ৰহস্য স্থান বুলি কয়, জানে নহয় স্থানে বুলি ক'ব। আগলৈ যদি ইহাৰ নাম ক'ৰবাত গায়, আৰু দূতলৈ যাওঁতে আপোনালোকে দূতত যি দুফাকি পদ লৈছে, নাম ঘোষাৰ পদ, ঘোষা আচলতে, নাম ঘোষাক পদ আগলৈ নকৰিব। এনেই আপোনালোকে এতিয়া বিপদ আমোদৰ আখ্যানো লৈছে, কীৰ্তনৰ বিপদ আমোদৰ আখ্যানৰ পদ ল'ব পাৰে, বহুত পদ আছে যি পদ ল'ব পাৰে। আৰু শেষত যে আপোনালোকে দিহানামৰ ফালৰি কাটি অকণমান নেগেৰা নামৰ চাপৰ এটা যে দিছে, নকৰিব, আপোনাৰ নাম সেই হ'ব, আৰু নামৰ পাছত আপুনি অ' হৰি অ' ৰাম কুপুৰা অ' ৰাম মানে শেষ কৰিব, সিমানতে চাপৰটো দিব নালাগে। বাকী ভাল হৈছে, বিলম্বনটো আৰু অলপ বিলম্বিত কৰিবলৈ যত্ন কৰিব, ভাল হৈছে, এনেদৰে অনুশীলন আগবাঢ়ক, ধন্যবাদ। বজালীৰ আইসকল একদম ৰজন জনাই দিলে, ভাল লাগিলে। আপোনাৰ গায়কীটো এনে যিটো নিৰ্ভীকভাৱে আপুনি গাইছে, সেইখিনি খুব প্ৰশংসনীয়, সেইখিনি ভাল হৈছে। ভাল হৈছিল আটাইতকৈ দ্ৰুত ঘোষা ফাঁকি, আপুনি একদম মধ্যমৰ পৰা দ্ৰুতলৈ ইমান এক কিঞ্চিতো তাল কটা নাই, বিলম্বিত আৰু মধ্যত আপুনি অকণমান কষ্ট কৰিব, আই সুন্দৰ হ'ব, দ্ৰুতটো ভাল হৈছে, আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, ধন্যবাদ।